আজি যি মাইক্রো ফাইনেন্স কোম্পানীটো যি মানে গাঁৱৰ গাঁৱে যি মানে অবৈধ যি লোন দিছিলে তাৰ বিৰুদ্ধে আমি মহিলাসকলে প্ৰতিবাদ কৰি আছিলোঁ। আমি নাই আজি দুবছৰ মানে হ'ল আজি এই প্ৰতিবাদী কাৰ্যসূচী লৈ থকা। আমি বিজেপি চৰকাৰখনক ধিক্কাৰ জনাইছোঁ, এইটো কাৰণে ধিক্কাৰ জনাইছোঁ, মহিলাসকলৰ ভোট লৈ পেলানি আজি গাদীত বহি মুখ্যমন্ত্ৰীয়ে বহুত ডাঙৰ ডাঙৰ কথা কৈ আছে, কিন্তু যি মহিলাসকলৰ পৰা ভোট লৈ আজি তেখেতে গাদীত বহি আছে, কিন্তু সেই মহিলাখিনিক আজি গুৰুত্ব দিয়া নাই। আজি ইলেকশ্যনৰ সময়ত তেখেতে কৈছিলে যে কোনো মহিলা এগৰাকীয়ে মাইক্ৰ' ফাইনেন্সৰ নামত পইচা এটকাও দিব নালাগে আৰু এগৰাকী মহিলাও আত্মহত্যা কৰিব নালাগে বুলি কৈছিলে, কিন্তু আমি এতিয়া ফলস্বৰূপত আমি ভোট দি পেলানি এতিয়া অসমৰ মহিলাই ভোট দি পেলানি তেখেতক গাদীত বহালে। গাদীত বহোৱাৰ পাছত এতিয়া আমি বিপৰীতমুখীহে দেখিছোঁ তেখেতৰ, মানে তেখেতে মানে আমাক মানে সাংবাদিকৰ আগত বা ধৰি লওক মানে নিউজত বা মিটিংবিলাকত তেওঁ এটা কথা কয় যে মাইক্ৰ' ফাইনেন্সৰ গোটৰ কিস্তি দিব নালাগে, আৰু মানে পাছ ছাইডত মানে কি হয় এনেকুৱা এটা হয় যে কি জানিব মানে বিত্ত প্ৰতিষ্ঠানবিলাকৰ লগত তেখেতৰ বুজাবুজি থকা নিচিনা তেনেকুৱাহে আমাৰ অনুমান হ'বলৈ মানে অনুমান হৈছে আমাৰ মহিলাসকলৰ। সেইটো কাৰণে আজি মহিলা কালেক্টৰবিলাকে গৈ ঘৰে ঘৰে মানুহবিলাকক হাৰাশাস্তি কৰিবলৈ লৈছে। আমি ধিক্কাৰ জনাইছোঁ বিজেপি চৰকাৰখনক এইটো কাৰণেই যে যদি প্ৰতিশ্ৰুতি দি প্ৰতিশ্ৰুতি ৰাখিবই নোৱাৰে তেখেতে প্ৰতিশ্ৰুতি দিব নালাগে। মহিলাসকলক লৈ পিনে যি ৰাজনীতি কৰিছে ৰাজনীতি কৰা বন্ধ কৰক, অন্যথা এতিয়া পঞ্চায়ত ইলেকশ্যন আহি আছে, আমাৰ মহিলা প্ৰতিগৰাকী মহিলাই সজাগ সচেতন হৈ তেখেতক মানে গাদীচ্যুত কৰিবলৈ আমাৰ বেছি সময় নালাগিব যদি মানে আমাৰ প্ৰতিশ্ৰুতি পালন নকৰে। আজি আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু নাৰী মুক্তি সংগ্ৰাম সমিতিয়ে নাজিৰা মহকুমাধিপতি কাৰ্যালয়ত প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে মাইক্ৰ' ফাইনেন্স কোম্পানীসমূহে গাঁৱৰ মহিলাসকলক যি জোৰ জুলুম হাৰাশাস্তি আৰু ভয় ভাবুকি দি আছে তাৰ প্ৰতিবাদত আমি আজি ইয়াত কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ। যিহেতু আমি মহকুমাধিপতিৰ বিষয়ে আমি জনাবলৈ আহিছোঁ যে এই যিবিলাক মাইক্ৰ' ফাইনেন্স কোম্পানীসমূহৰ কালেক্টৰ আছে কালেক্টৰবিলাকক নাকি লগাব লাগে, তেওঁলোকে ঘৰে ঘৰে গৈ যি ভয় ভাবুকি দি আছে মানুহবিলাকক জোৰ জুলুম কৰি আছে হাৰাশাস্তি কৰি আছে ইয়াতো বন্ধ হ'ব লাগে। যিহেতু মুখ্যমন্ত্ৰী মহোদয়ে প্ৰতিখন ৰাজনৈতিক সভাত মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই দিম বুলি তেখেতে কৈছিল, কিন্তু তাৰপিছতো মুখ্যমন্ত্ৰী মহোদয়ে এতিয়া বৰ্তমান নিমাত হৈ আছে, কাৰণ তেওঁ মহিলাৰ ভোটেৰে আজি তেওঁ মুখ্যমন্ত্ৰীৰ আসন গ্ৰহণ কৰি আছে, যাৰ বাবে গাঁৱৰ মহিলাসকলে মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই দিম বুলি কোৱাৰ কাৰণে প্ৰতিগৰাকী মহিলাই বিজেপিক ভোট দিছিল, কিন্তু শাসনৰ গাদীলৈ অহাৰ পিছৰে পৰাই কিন্তু মুখ্যমন্ত্ৰী মহোদয়ে মহিলাসকলৰ পৰা পিঠি দিছে। আমি ইয়াক ধিক্কাৰ দিছোঁ আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকো আমি অনুৰোধ জনাইছোঁ এই গাঁৱৰ সৰ্বহাৰা মহিলাসকল গাঁৱৰ অৰ্থনীতি প্ৰভাৱ পেলোৱা এই মাইক্ৰ' ফাইনেন্স কোম্পানীসকলক নাকি লগাই এই গাঁৱৰ সৰ্বহাৰা মহিলাসকলৰ ঋণ ৰেহাই দিব লাগে। আৰু এটা কথা কৈছোঁ যে নাজিৰাত যি আগতে যি টিং হলকুৱা কাৰবাৰ মানুহে ছুইচাইড কৰাৰ ঘটনা আগতে হৈ গৈছিল, এতিয়াও বৰ্তমান কিন্তু মাইক্ৰ' ফাইনেন্স কালেক্টৰবিলাকে ঘৰে ঘৰে গৈ যিদৰে কাৰবাৰ চলাইছে হাৰাশাস্তি চলিছে আকৌ নাজিৰাত আত্মহত্যাৰ দৰে ঘটনা হ'বলৈ আগবাঢ়িছে। সেইবাবে আজি প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে আমি কৃষক মুক্তি আৰু নাৰী মুক্তি সংগ্ৰাম সমিতিয়ে মহকুমাধিপতি মহোদয়ক স্মৰণ কৰিছোঁ যাতে এই ভয় ভাবুকি হাৰাশাস্তি বন্ধ হ'ব লাগে, অন্যথা কিন্তু আমি কৃষক মুক্তি আৰু নাৰী মুক্তি সংগ্ৰাম সমিতিয়ে বিজেপি চৰকাৰ আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে আমি তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰাৰ লগতে এই যে মাইক্ৰ' ফাইনেন্স কালেক্টৰবিলাকে ঘৰে ঘৰে গৈ পেলাই আমাক যি ভয় ভাবুকি দেখাই আছে বা যি জোৰ জুলুম কৰি আছে, কিন্তু আমিও তেতিয়া বেকা আঙুলি ব্যৱহাৰ কৰিবলৈ বাধ্য হ'ম, তাৰ বাবে কিন্তু কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু নাৰী মুক্তি সংগ্ৰাম সমিতি কেতিয়াও জগৰীয়া নহয়।